নমস্কাৰ এটি বাতৰি আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা অলিম্পিকত ইতিহাস ৰচিলে অসম কন্যা লাভলীনা বৰগোহাঁই ব্ৰঞ্জৰ পদক জয় কৰি ৰচিলে ইতিহাস ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়ালে লাভলীনাই ছেমি ফাইনেলত তুৰ্কীৰ বুছেনা চাৰ্মেনেলিৰ হাতত পৰাস্ত হ'ল লাভলীনা দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হ'ল লাভলীনা 5-0 ব্যৱধানত পৰাস্ত লাভলীনা বৰগোহাঁই অলিম্পিকত পদক জয়ী প্ৰথমগৰাকী অসমীয়া লাভলীনা বৰগোহাঁই লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস উদ্দীপনা জন্মভূমি বৰপথাৰত আনন্দৰ বন্যা বৈছে লাভলীনাৰ ঘৰত মিঠাই খুৱাই আনন্দ উল্লাস পিতৃ মাতৃৰ এয়া এক গৌৰৱৰ ক্ষণ যদিও তেওঁ ছেমি ফাইনেলত পৰাস্ত হ'ল কিন্তু পৰাস্ত হৈও তেওঁ ইতিহাস গঢ়িবলৈ সক্ষম হ'ল কাৰণ অলিম্পিকত প্ৰথমগৰাকী পদক বিজয়ী খেলুৱৈ হ'ল অসমীয়া লাভলীনা বৰগোহাঁই আজিলৈকে অসমৰ কোনো এগৰাকী খেলুৱৈয়ে অলিম্পিকত পদক অৰ্জন কৰিবলৈ সক্ষম হোৱা নাছিল আৰু অসমৰ প্ৰথমগৰাকী খেলুৱৈ লাভলীনাই ব্ৰঞ্জৰ পদক অৰ্জন কৰি ইতিহাস সৃষ্টি কৰিছে লাভলীনাৰ নাম এতিয়াও সোণালী আখৰেৰে লিখা থাকিব কাৰণ তেওঁ এক বিশেষ পদক অসমৰ বাবে আনিছে যিটো পদকৰ বাবে সকলোৱে অপেক্ষাৰত হৈ আছিল আজি বছৰ বছৰ ধৰি ব্ৰঞ্জৰ পদক লাভ কৰিছিল লাভলীনা বৰগোহাঁই আৰু এই ব্ৰঞ্জৰ পদক লাভৰ পাছতেই আনন্দ উৎসাহ উদ্দীপনা ৰাজ্যজুৰি দেখা গৈছে কেৱল ৰাজ্যতে নহয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ততো এতিয়া আনন্দ উল্লাস উদ্দীপনা কাৰণ মেডেল টেলিত ভাৰতৰ 3টা পদক হৈছে এতিয়ালৈকে এটা ৰূপৰ পদক আৰু 2টা ব্ৰঞ্জৰ পদক ৰূপৰ পদকটো মীৰাবাই চানুৱে লাভ কৰিছিল ব্ৰঞ্জৰ পদক পি ভি সিন্ধু আৰু লাভলীনা বৰগোহাঁই লাভ কৰিবলৈ সক্ষম হৈছে এতিয়ালৈকে 3টা পদকেই ভাৰতে অৰ্জন কৰি আছে 135 কোটি দেশ ভাৰতবৰ্ষই আৰু এই 3টা পদক অলিম্পিকত এতিয়া অৰ্জন কৰি আছে আৰু আগন্তুক সময়ত আজি বিয়লিৰ ভাগতো খেল আছে মহিলাৰ হকীৰ ছেমি ফাইনেল যদি উজ্জীৱিত প্ৰদৰ্শন দাঙি ধৰিব পাৰে আৰু পদকৰ সংখ্যা বাঢ়িব পাৰে সকলোৱে আশা কৰিছে অলিম্পিকৰ মেডেল টেলিত ভাৰতৰ স্থান ওপৰলৈ আহক আৰু পদক ভাৰতে যাতে অৰ্জন কৰে অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনা বৰগোহাঁইক অভিনন্দন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইটযোগে লাভলীনাক অভিনন্দন জনালে নৰেন্দ্ৰ মোদীয়ে লাভলীনাই দেশবাসীক নতুন প্ৰেৰণা দিছে বুলি মন্তব্য মোদীৰ ইফালে ফোনযোগেও লাভলীনাৰ সৈতে কথা পাতিলে প্ৰধানমন্ত্ৰীয়ে ফোনত লাভলীনাক শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তোমাৰ সফলতা নাৰী শক্তিৰ নিদৰ্শন তোমাৰ সাফল্য দেশৰ বাবে গৌৰৱ এইবুলিও লাভলীনাক উৎসাহিত কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনফালে লাভলীনা বৰগোহাঁইক অভিনন্দন অসমৰ মুখ্যমন্ত্ৰীৰ ইফালে অমিত শ্বাহেও অভিনন্দন জ্ঞাপন কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লাভলীনালৈ বুলি এটা বিশেষ বাৰ্তা টুইটত প্ৰকাশ কৰিছে আৰু তেওঁ অভিনন্দন জ্ঞাপন কৰিছে লাভলীনা বৰগোহাঁইক অভিনন্দন লাভলীনা বৰগোহাঁই কাৰণ তেওঁ ইতিমধ্যে ইতিহাস সৃষ্টি কৰিবলৈ সক্ষম হৈছে অসমৰ প্ৰথমগৰাকী অলিম্পিয়ান যিগৰাকীয়ে পদক অৰ্জন কৰিছে লগতে প্ৰথমবাৰ অলিম্পিকত গৈয়ে তেওঁ ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে সিও এক ডাঙৰ খ্যাতি সঁচাকৈ প্ৰথমবাৰ অলিম্পিকত গৈ যি আত্মবিশ্বাস ইমানকেইখন খেলত তেওঁ দেখুৱালে প্ৰশংসনীয় সেয়া অৱশ্যে আজিৰ খেলত তেওঁ পৰাস্ত হ'ল যদিও কিন্তু যিখিনি আগন্তুক দিনত কৰিবলগীয়া কাম তাৰে যেন তেওঁ এক ইংগিত আজি দি গ'ল আগন্তুক দিনত ইয়াতকৈ ভাল প্ৰদৰ্শন তেওঁ কৰিব আৰু আকৌ অলিম্পিকত যাব 4 বছৰৰ মূৰত তেওঁ পদক অৰ্জন কৰিবলৈ পুনৰ সক্ষম হ'ব লাভলীনা বৰগোহাঁইক অভিনন্দন অসমৰ মুখ্যমন্ত্ৰীৰ হিমন্ত বিশ্ব শৰ্মাৰ অভিনন্দন লাভলীনাক অসমৰ নাম উজ্বলোৱাৰ বাবে লাভলীনাক ধন্যবাদ তোমাৰ নাম সোণালী আখৰেৰে লিখা থাকিব এই মন্তব্য মুখ্যমন্ত্ৰীৰ টুইটযোগে লাভলীনাক অভিনন্দন জনালে মুখ্যমন্ত্ৰীয়ে এবাৰ মঙলদৈত কৃষি বিষয়াক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ খাৰুপেটীয়াৰ কৃষি উন্নয়ন বিষয়াক গ্ৰেপ্তাৰ এডিঅ' জ্যোতিৰেখা দাসক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ 15,000 টকাৰ উৎকোচ লওঁতে হাতে লওঁতে গ্ৰেপ্তাৰ কৰা হ'ল কৃষকক ধান বিক্ৰীৰ বাবে প্ৰমাণ পত্ৰ দিয়াৰ বাবদ লৈছিল ধন স্কুটিৰে আহি মঙলদৈ শান্তিপুৰ পথৰ ওচৰতে গ্ৰেপ্তাৰ জ্যোতিৰেখা দাসক আমি আকৌ জনাইছোঁ এইবাৰ দুৰ্নীতি নিবাৰকৰ পুনৰ অভিযান চলিছে আকৌ এবাৰ সক্ৰিয় ৰূপত দুৰ্নীতি নিবাৰক শাখা মঙলদৈত কৃষি বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে খাৰুপেটীয়াৰ কৃষি উন্নয়ন বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে এডিঅ' জ্যোতিৰেখা দাসক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ 15,000 টকাৰ উৎকোচ লওঁতে হাতে লওঁতে গ্ৰেপ্তাৰ কৰে
কৃষকক ধান বিক্ৰীৰ বাবে প্ৰমাণপত্ৰ দিয়াৰ বাবদ লৈছিল ধন স্কুটিৰে আহি মঙ্গলদৈ শান্তিপুৰ পথৰ ওচৰতেই গ্ৰেপ্তাৰ জ্যোতিৰেখা দাস এবাৰ মাজুলীত ধুমুহাৰ কালৰূপ পুৱা অহা এজাক প্ৰচণ্ড ধুমুহাই মাজুলীত বিস্তৰ ক্ষতি ঘটন কৰে ধুমুহাৰ ফলত মাজুলীৰ বহু পৰিয়ালৰ বাসগৃহ ভঙাৰ লগতে বহুতৰে ঘৰৰ টিংপাত উৰুৱাই তস্তস কৰে প্ৰচণ্ড ধুমুহাত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰি বহুতৰে বাসগৃহত পৰি যথেষ্ট ক্ষতি সাধন কৰে ধুমুহাত বিদ্যুতৰ খুঁটা পৰ্যন্ত ভাগি পৰে মাজুলীৰ সোণাৰী চাপৰি ভেকুলিমাৰি ওপৰ বতিয়ামাৰী আৰু নামনি মাজুলীৰো বিভিন্ন অঞ্চলৰ ঘৰ দুৱাৰ ভাঙি ক্ষতি সাধন কৰে ল'ৰাডালৰ বিচনাত বহি আছিলোঁ ঘৰত কোনো মানুহ নাছিলে মতা মানুহজনো নাছিলে মানুহজন অকলে ল'ৰাডালৰ বিচনাত বহি আছিলোঁ বৰ্তা ধুমুহা আহি বেৰ এখন পৰিলে ল'ৰা দুটালৈ বিচনাত শুই আছিলোঁ শুই থকা অৱস্থাতে বেৰ এখন দাঙিছোঁ মানুহে দাঙিব পৰা নাই গধুৰ মাটিয়ে মুচি থোৱা দাঙিব নাই তেতিয়া মানুহ চিঞৰিছোঁ মানুহ কোনো শুনা নাই ওচৰত মানুহ নাইকিয়া তেনেকুৱাতে নৰব আহিলে আহি অকণমান দাঙিলে তেনেকৈ ভাগ হৈ দি ওলাই আহিলোঁ মই গোটেই তাৰমানে গছ গছনি বান্দা ঘৰ গোটেই ভাঙি ছিঙি আদায় কৰিলে গোহালি চোহালি আমি মানুহ তিনিটা তাৰমানে বিচনা তলত সোমাইহে বাচিছোঁ বাহিৰলৈ ওলাম নে ভিতৰলৈ সোমাম নে এনেকুৱাকৈ ভয় লাগি পেলাই বোলো এইবাৰে মৰিলোঁ আৰু এনেকৈ বুলি ভাবি পেলাই তাৰমানে যেনে তেনে অকণমান কমিছে কমোতে যেনিবা অকণমান ভাল লাগিছে আৰু গোটেই শেষ আৰু টকিঅ'ৰ পৰা লাভলীনা বৰগোহাঁই এক্সক্লুচিভ নিউজ 18ত প্ৰথম প্ৰতিক্ৰিয়া লাভলীনা বৰগোহাঁইৰ পদক জয়ৰ বাবে মই সুখী বুলি মন্তব্য লাভলীনাৰ কিন্তু ফাইনেললৈ যাব নোৱাৰাৰ বাবে আশাহত হৈছোঁ আজি মোৰ প্ৰতিদ্বন্দ্বীয়ে যথেষ্ট শক্তিশালী আছিল মোৰ প্ৰশিক্ষকক দ্ৰোণাচাৰ্য সন্মান দিব লাগে ঘৰলৈ যাবলৈ মই উদগ্ৰীৱ হৈ আছোঁ দেশৰ বাবে আৰু অধিক পদক জয় কৰিম এয়াই হ'ল আত্মবিশ্বাসী লাভলীনাৰ মন্তব্য যদিও তেওঁ পৰাজয় হৈছে আজিৰ খেলত কিন্তু তেওঁ ইতিমধ্যে ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে আগন্তুক দিনত অধিক ভাল প্ৰদৰ্শন কৰাৰ তেওঁ প্ৰতিশ্ৰুতিও দিছে এক্সক্লুচিভ বাৰ্তা তেওঁ নিউজ 18ৰ সন্মুখত প্ৰকাশ কৰিছে এয়া হ'ল প্ৰথমটো প্ৰতিক্ৰিয়া লাভলীনা বৰগোহাঁইৰ টকিঅ' অলিম্পিকৰ পৰা পদক জয়ৰ বাবে মই সুখী বুলিও মন্তব্য কৰিছে লাভলীনাই কিন্তু ফাইনেললৈ যাব নোৱাৰাৰ বাবে আশাহত হৈছোঁ বুলিও তেওঁ স্পষ্ট কৰিছে ইফালে অলিম্পিকৰ মল্লযুঁজত ভাৰতৰ উজ্জীৱিত প্ৰদৰ্শন 86 কেজি শাখাত ছেমিত প্ৰৱেশ কৰিছে দীপক পুনিয়াই চীনৰ প্ৰতিদ্বন্দ্বীক হৰুৱাই ছেমিত প্ৰৱেশ কৰিছে দীপক পুনিয়াই ইফালে 57 কেজি শাখাত ছেমিত প্ৰৱেশ কৰিছে ৰবি কুমাৰ দাহিয়াই এয়া মল্লযুঁজত ভাৰতৰ সুন্দৰ প্ৰদৰ্শন আশা কৰা হৈছে মল্লযুঁজত যাতে ভাৰতে পদক অৰ্জন কৰিবলৈ সক্ষম হয় কাৰণ পদকৰ সংখ্যা ভাৰতৰ বাঢ়িব লাগে আৰু অলিম্পিক সমাপ্ত হ'বলৈ এইবাৰৰ বৰ বেছিদিন নাই এতিয়াই সময় আৰু আজি আশা কৰা হৈছে মহিলা হকীৰ তৰফৰ পৰা যেনেধৰণে ঠিক সমান্তৰালভাৱে মল্লযুঁজৰ পৰাও মল্লযুঁজৰ 86 কেজি শাখাত ইতিমধ্যেই ছেমিফাইনেলত প্ৰৱেশ কৰিছে দীপক পুনিয়াই চীনৰ প্ৰতিদ্বন্দ্বীক পৰাজিত কৰি ছেমিত প্ৰৱেশ কৰিছে দীপক পুনিয়াই ইফালে 57 কেজি শাখাতো ছেমিফাইনেলত প্ৰৱেশ কৰিছে ৰবি কুমাৰ দাহিয়াই জয়ৰ লক্ষ্যৰে আজি খেলপথাৰত নামিব ভাৰতীয় মহিলা হকী দল বিশ্বৰ শীৰ্ষস্থানত থকা অষ্ট্ৰেলিয়াক পৰাস্ত কৰি ছেমিফাইনেলত প্ৰৱেশ কৰিছিল মহিলা হকী দলটোৱে অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰলৈ স্বৰ্ণজয়ৰ লক্ষ্যৰে আজি ছেমিফাইনেল খেলিব মহিলা হকী দলে স্বৰ্ণজয় কৰিব যেতিয়া তেওঁলোকে ছেমিফাইনেলত জয়ী হৈ ফাইনেলত জয়ী হ'ব কিন্তু আজিৰ ছেমিফাইনেলখনত জয়ী হোৱাটো অত্যন্ত প্ৰয়োজন ভাৰতৰ মহিলা হকী দলৰ বাবে তেতিয়া ইতিহাস সৃষ্টি হ'ব ইতিমধ্যেই ছেমিফাইনেলত প্ৰৱেশ কৰি তেওঁলোকে ইতিহাস ৰচনা কৰিছে আজি বিয়লি আছে আৰ্জেণ্টিনাৰ বিৰুদ্ধে ছেমিফাইনেল খেলখন বক্সাৰ লাভলীনা বৰগোহাঁই ইতিমধ্যেই ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে আৰু সমগ্ৰ দেশবাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে তাৰ পাছত এইবাৰ মহিলা হকী দলটোৰ ওপৰতো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে ইতিমধ্যে দেশবাসীয়ে তেওঁলোককো শুভেচ্ছা জনাইছে গোলাঘাটৰ থুৰাজান চাহ বাগিচাত বন্যহস্তীয়ে উপদ্ৰৱ চলাইছে নামবৰ বনাঞ্চলৰ পৰা ওলাই অহা প্ৰায় 20-25 জনীয়া এটা বন্যহস্তীৰ দলে প্ৰৱেশ কৰে জনবসতিপূৰ্ণ অঞ্চলত বন্যহস্তীৰ প্ৰৱেশৰ লগে লগে আতংকিত হৈ পৰে অঞ্চলটোৰ ৰাইজ হাতী মানুহৰ সংঘাত ৰোধৰ বাবে থুৰাজান বাগিচাত নিশা বন বিভাগে এক অভিযান চলায় হাতীৰ জাকটোক জনাঞ্চলত প্ৰৱেশত বাধা দিবলৈ এই অভিযান চলোৱা হয়
বাগিচার মাঝে মাঝে শূন্যলৈ গুলি চালনা করে বন বিভাগের দলটোৱে। এইদরে প্রায় তিন ঘণ্টা জোড়া অভিযানের পিছত হাতির জাকটুক নামবর বনাঞ্চল ঘুরাই পঠাবলৈ সক্ষম হয় বন বিভাগের দলট। খাদ্য নাটনির কারণে এটা উপায় নাই তেওঁলোকৰো। এটাকে বাগানের ওসরতে যিকোনো ঘাঁহ চাহ পাইছে তাকে খাই মেলি আছে আর এটাকে বর্তমান আর আমি চোয়া চিতা করে আছো। তেওঁলোকে ফটককে এটেক নকৰে, কিন্তু আমার জনসাধারণের মানুহ গাত গণ্ডগোল। মানুহে সদায় মানে খেদামেলা করে, ধরি লোক এটা হাতিজাক আছে, কোনোবাই হুইসেল মারিব, কোনোবাই গতিয়াব, লডিয়াব, গতি তেওঁলোকৰো এটা খং উঠিবই। অনাবৃষ্টির বাবে এতিয়া মোরে কপালে হাত দিছে খেতিয়কে। উদালগুড়ির পানেরি অঞ্চলত বরষুণের অভাবত চন পড়ি রল হাজার হাজার কৃষিভূমি। জলসিঞ্চন বিভাগের কোনো আঁচনি আজিলে ঢুকি নাপালে জেলাখনের বহু অঞ্চল। জেলাখনের পানেরি সমীপর গোপীপুর গাঁওয়ার কৃষকে এদরা মাটিতে কঠিয়া রোব নোৱাৰিলে। বহাগতেই সিঁচা কঠিয়াসমূহ এতিয়া সম্পূর্ণরূপে বিনষ্ট হয়ে গেল। বরষুণের অভাবত প্রায় 2000 বিঘা মাটিত এতিয়া চিরাল ফাট মেলিছে। যে পথার সেউজিয়া হব লাগিছিল সেই পথার কিন্তু এতিয়া উকা হয়ে রয়েছে। মোৰ ক্যামেরা সহযোগে দেখব এই পথারখন হৈছে পানেরির সমীপবর্তী গোপীপুর পথার। আর এই পথারখনের এই অঞ্চলত প্রায় 1500 বিঘাতকৈও অধিক মাটি চন পড়ি রল মোৰ ক্যামেরা সহযোগে দেখুৱাই আছে। যেহেতু বরষুণ নাই আর বরষুণ নোহার বাবেই আসলতে আদিম যুগৰ দরে তেওঁলোকে ৰখি থাকিবলগা হৈছে বরষুণের কারণে। যিটো সময়ত নেকি জলসিঞ্চন বিভাগৰ বহু অভিলাষী আঁচনি আছিলে আর টংলা জলসিঞ্চন বিভাগে কোটি কোটি টকা, হাজার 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 কোটি টকা তেওঁলোকে খরচ কৰিছিলে, সেই সময়ত কিন্তু এই পথার এই অঞ্চলত কোনো সোলার সিস্টেমের জড়িয়ে পানি যোগান আঁচনি বা কোনো ধরনের আঁচনি তেওঁলোকে কৰিব নোৱাৰিলে। আর এইদরে কঠিয়াবিলাক তেওঁলোকে যি কঠিয়া পাৰিছিলে কৃষকে, আর সেই কৃষকৰ সেই কঠিয়াবিলাক কঠিয়া হৈ ৰল আর যিবিলাক কঠিয়া সম্পূর্ণ গাঁঠি ধরে গেল আর সেই কঠিয়া তেওঁলোকে রোব নোৱাৰে। যেহেতু শাওনের মাহত সম্পূর্ণরূপে পথার সেউজিয়া হয়ে পড়ব লাগিছিল, কিন্তু সেই পথার সেউজিয়া নহল। কিছু খেতিয়ক আছে, মানে কিছু মনের বতরা জানিলে চেষ্টা করি, যেহেতু মনের বতরা নহে আসলে দুঃখের বতরাহে দিব লাগিব। কি কব কি এই অঞ্চল গোপীপুর অঞ্চল কিমান পথার উকা হয়ে রোল? আমার এইখিন আপনার গোপীপুর গাঁও বলে কয়, ইয়াতে 200 বিঘার কম নহব, 200 বিঘা হব। তারপর আপনার সোনাপানি পথার আছে, তাতে 250-300 বিঘা হব। তারপর তেলিয়াপার পথার আছে, তাতো 350-350 মান পথার হব। আকৌ আছে আপনার এই কচুবিল পথার, কচুবিল পথারত নাই বলেও 500-600 মান হব। আর আছে আপনার বাগান পথার, বাগান পথারত নাই বলেও 700 মান হব। সর্বমুঠ 1500-1800 বিঘা হব আর অনুমান। আমার এইখিলা মাটিত এতিয়ালৈকে পানির সুবিধা হওয়া নাই। আমি জেঠ মাহতে আমি রোয়াকৈ কঠিয়া পাৰিছিলোঁ, এতিয়া তো শাওন পালে, শাওনত আমার এটা কঠিয়াবিলাক গাঁঠি ধরেছে, কঠিয়া আর এটা রোবর উপযুক্ত থকা নাই আর। যিটো সময়ত নেকি আমার জলসিঞ্চন বিভাগে কোটি কোটি টাকা, হাজার কোটি টাকা খরচ করে আছে বিভিন্ন জায়গাত, বিভিন্ন শিতানত সোলার সিস্টেমের পর আরম্ভ করে, এই অঞ্চলত আপনার তেনেকা কোনো আঁচনি আপনার ঠুকি পো নাই নাকি? এতিয়ালৈকে আমি সোলারের কথা তো শুনিছোহে, নিউজত টিভিত আমি পাওঁহে, বা আমার এটা কোনো এতিয়ালৈকে খবর লওয়া নাই, আমি গমও পো না, আমি দেখাও নাই বলে কলে আমার ভুল নহব আর। আপনার কিমান চন পড়লে? মোর 7 বিঘা হব। কি করব এতিয়া? এটা যদি সরকারে কিবা সাহায্য দিব দিব খোঁজে বা দিয়ে, আমি উপরিয়া ফসল, রবি শস্য, সরিয়হ বা মাটিকালাই এনেকৈ কৰিবলৈ ভাবিছো। আপোনাৰ কিমান চন পৰিলে? মোৰ 8 বিঘা মাটি চন পৰিছে বৰ্তমানলৈ। এবিঘা ৰুলে নে নাই? বৰ্তমান 1 বিঘা ৰুব পৰা নাই, কঠিয়াবোৰ বুঢ়া হৈ গ'ল। হয়, কি কৰিব এতিয়া? এতিয়া চৰকাৰলৈ বাট চাব লাগিব, যদি চৰকাৰে কিবা আমাক সাহায্য দিয়ে নিশ্চয় আমি করিম, আর নহলে তো আমার আর গোটেখিনি মূলধনে শেষ হয়ে গেল, গতি আর কোরপর খেতে করিম আমি। কাল করোনায় নিমিষতে ভাঙি চুরমার করলে দেড়গাঁওয়ের দুই দুর্ভগীয়া ভগ্নির সপোন। করোনার বিভীষিকার বাবে দেড়গাঁওয়ের সকিয়াল গাঁওয়ের প্রয়াত হরি শর্মা আর মিনু শর্মার দুইগী কন্যা এতিয়া হয়ে পড়ল নিথরুয়া। তিন বছর পূর্বে পরিয়ালটির মূল ব্যক্তি পেশাত এগারী পুরোহিত হরি শর্মার মৃত্যু হওয়ার পাছত পুনের 8 দিন পূর্বে করোনাত আক্রান্ত হয়ে মৃত্যু ঘটে কিশোরী দুগীর মাতৃ মিনু শর্মার। মাতৃর মৃত্যুর পাছতেই যেন এতিয়া এক প্রকার দিশহারা হয়ে পড়েছে দুই কিশোরী। করোনা আক্রান্ত হয়ে মাতৃর অকাল মৃত্যু হওয়ার পাছত এতিয়া অভিভাবকহীন হয়ে পড়েছে দুই ভগ্নী মানসী আর মীনাক্ষী। বর্তমানলকে আত্মীয় স্বজনে সঙ্গ প্রদান করেছে যদিও মাতৃর মৃত্যুর পাছত মাঙ্গলিক কাজকর্ম শেষ হওয়ার পাছতেই এক নির্মম বাস্তবর সম্মুখীন হব লাগিব এই দুই কিশোরী। অবশ্যই শেহতীয়াকৈ রাজ্য সরকারে কোভিডত পিতৃ মাতৃহারা সন্তানের ভবিষ্যতের বিশেষ পদক্ষেপ গ্রহণ করেছে।
সেয়েহে প্ৰতিবেশীসকলে দুই কিশোৰীৰ ক্ষেত্ৰতো চৰকাৰক বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ কাতৰ আহ্বান জনাইছে। আপোনাৰ কোভিড হৈছিলে, প্ৰথমতে আমাৰ ভণ্টী কোভিড হ'ল, তাৰপৰা ভণ্টী কোভিড হোৱাৰ পিছত চাৰিদিনৰ পিছত মা কোভিডৰ আক্ৰান্ত হ'ল। মায়ে মানে ঘৰত থাকিলে অকণমান ভয় কৰিলে, আমি দুগৰাকী ছোৱালী আছিলোঁ কাৰণে, তাৰপৰা সেইটো কাৰণে তেখেত মা গুচি গ'ল গোলাঘাটলৈ। আপোনাৰ গোলাঘাটৰ কুশল কোঁৱৰ তাত আছিলে, তাৰপিছত গোলাঘাটৰ পৰা আপোনাৰ ৰেফাৰ কৰিলে, মাৰ অক্সিজেন লেভেলটো আৰু চুগাৰটো বাঢ়ি যোৱাৰ কাৰণে। তাৰপিছত আপোনাৰ যোৰহাট মেডিকেল কলেজত ট্ৰিটমেণ্ট হৈ আছিলে মাৰ। তাৰপিছত আপোনাৰ 17-18 দিনৰ পিছত মাৰ কোভিড নিগেটিভ আহিছিলে, যদিও দুদিন মেডিকেল কলেজতে থাকি পেলাই মা মৃত্যুমুখত পৰে। এতিয়া এই ছোৱালী দুজনী একেবাৰে নিথৰুৱা হ'ল, বাপেক আজি দুবছৰ আগত ঢুকাল, আইতাক আছিল আইতাকো ঢুকাল। ক'ব অনুৰোধ কৰিছোঁ যাতে ছোৱালী দুজনীৰ ভৱিষ্যতটো যাতে উজ্জ্বল হয় আৰু চৰকাৰৰ পৰা যিখিনি সহায় পাব লাগে সকলো সহায় যেন ছোৱালী দুজনীক ভৱিষ্যতৰ কাৰণে উজ্জ্বল হ'বৰ কাৰণে যাতে সহায় সহযোগ কৰে, সেইটোৱে মোৰ কামনা। টকিঅ'ৰ পৰা লাভলীনা বৰগোহাঁই এক্সক্লুচিভ নিউজ 18ত প্ৰথম প্ৰতিক্ৰিয়া লাভলীনা বৰগোহাঁইৰ। পদক জয়ৰ বাবে মই সুখী বুলি মন্তব্য কৰিছে লাভলীনাই, কিন্তু ফাইনেললৈ যাব নোৱাৰাৰ বাবে আশাহত হৈছোঁ বুলিও তেওঁ উল্লেখ কৰিছে। আজি মোৰ প্ৰতিদ্বন্দ্বী যথেষ্ট শক্তিশালী আছিল, মোৰ প্ৰশিক্ষকক দ্ৰোণাচাৰ্য সন্মান দিব লাগে, ঘৰলৈ যাবলৈ মই উদগ্ৰীৱ হৈ আছোঁ, দেশৰ বাবে আৰু অধিক পদক জয় কৰিম, এই আত্মবিশ্বাস লাভলীনা বৰগোহাঁইৰ। লাভলীনাই টকিঅ'ত আমাৰ সাংবাদিকৰ সন্মুখত এইখিনি মন্তব্য প্ৰদান কৰিছে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ লাভলীনা বৰগোহাঁইক লৈ সকলো গৌৰৱান্বিত, যদিও তেওঁ আজিৰ খেলত পৰাজিত হ'ল, ইয়াৰ পূৰ্বৰ খেলসমূহত তেওঁ যি উজ্জীৱিত প্ৰদৰ্শন আগবঢ়ালে সেয়া সঁচাকৈ প্ৰশংসনীয়, আৰু প্ৰথমগৰাকী অসমীয়া হিচাপে অলিম্পিকত তেওঁ ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। অলিম্পিকত ইমান দিনে কোনো এগৰাকী অসমীয়াই পদক অৰ্জন কৰিব পৰা নাছিল, এইবাৰ লাভলীনাই ইতিহাস ৰচনা কৰিলে। আৰু ভাৰতবৰ্ষৰ বাবেও ভাল খবৰ, প্ৰথমগৰাকী খেলুৱৈ যিগৰাকী অলিম্পিকত গৈ এইবাৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে, আৰু ভাৰতবাসীও আজি গৌৰৱান্বিত হৈ পৰিছে। টকিঅ'ৰ পৰা লাভলীনা বৰগোহাঁই এক্সক্লুচিভ নিউজ 18ত প্ৰথম প্ৰতিক্ৰিয়া লাভলীনা বৰগোহাঁইৰ। পদক জয়ৰ বাবে মই সুখী বুলিও মন্তব্য কৰিছে, লগতে তেওঁ উল্লেখ কৰিছে যে ফাইনেললৈ যাব নোৱাৰাৰ বাবে তেওঁ আশাহতও হৈ পৰিছে। কি কি ক'লে আৰু লাভলীনাই শুনাব বিচাৰিছোঁ। দেশ কে লিয়ে ব্ৰঞ্জ মেডেল জিতনে ৱালি দেশ কি নয়ি বিজেতা লাভলীনা হমাৰে সাথে, লাভলীনা বহুত শুভকামনা হে, মেচ হাৰা হে, দিল জিতা হে, মেডেল জিতা হে। থেংক ইউ, मैं आज मेडल मिला यहाँ पे, इसलिए तो खुश हूँ, लेकिन जितना मैंने सोचा था उतना नहीं हो पाया, इसके लिए थोड़ा दुखी भी हूँ। लेकिन मैं सोच रही हूँ कि नेक्स्ट टाइम में और भी मेडल लेके इंडिया का नाम रोशन करूँ। आज तुर्की के साथ मैच था, पहले मैच बहुत इजीली जीते, मगर आज बहुत मुश्किल हुआ, मगर फाइट तो हो गई, बहुत बढ़िया। हाँ जी, जैसे मेरा आज का ओपोनेंट बहुत स्ट्रांग थी, तो फिर मैं उसके लिए स्ट्रेटजी बनाया था कैसे खेलना है, लेकिन जैसा सोचा था वैसा नहीं हो पाया, तो उसके लिए तो हाँ थोड़ा ख़राब लग रहा है। आपके लिए गांव में खास एक सड़क बनाई है, अब नई सड़क पे जाएंगी आप? हाँ जी, अच्छा लगेगा क्योंकि बहुत दिन घर नहीं गया, तो एक साल ही होने वाला है, तो अभी नया रास्ते से घर जाऊँगी, तो बिल्कुल अच्छा ही है, एक्साइटेड हूँ। आपकी दो सिस्टर थी वो किक बॉक्सिंग करती थी, आज आपने एक बड़ी मुकाम हासिल किया है, क्या संदेश देंगे भारतीय खिलाड़ी को? संदेश तो हम अगर कुछ चीज़ सोच लेते हैं, ठान लेते हैं, तो वो बिल्कुल कर पाते हैं और हर कोई कर सकता है, तो मैं इतना ही कहना चाहती हूँ, खुद पे विश्वास रखना चाहिए। और आपके कोच को द्रोणाचार्य अवार्ड चाहिए, उसके बारे में? हाँ, मैं बस यही चाहती हूँ कि उनको द्रोणाचार्य अवार्ड मिलना है संध्या गुरु मैडम को, क्योंकि आज तक एक वोमेन को हमारे बॉक्सिंग में नहीं मिला है, तो मैं चाहती हूँ कि उनको द्रोणाचार्य अवार्ड मिले, वो डिजर्व करता है। देश के लिए ब्रॉन्ज मेडल जीतने वाली देश की नई विजेता लाभलीना हमारे साथ है, लाभलीना बहुत शुभकामनाएं, मैच हारा है, दिल जीता है, मेडल जीता है। थैंक यू, मैं आज मेडल मिला यहाँ पे, इसलिए तो खुश हूँ, लेकिन जितना मैंने सोचा था उतना नहीं हो पाया, इसके लिए थोड़ा दुखी भी हूँ, लेकिन मैं सोच रही हूँ कि नेक्स्ट टाइम में और भी मेडल लेके इंडिया का नाम रोशन करूँ। आज तुर्की के साथ मैच था, पहले मैच बहुत इजीली।
ইফালে লাভলিনাৰ পদক দখলৰ পিছতে প্ৰথম প্ৰতিক্ৰিয়া লাভলিনাৰ প্ৰশিক্ষকৰ। লাভলিনাৰ প্ৰদৰ্শনত সুখী প্ৰশিক্ষক মহম্মদ আলী কামাৰ। भारत ने आज बॉक्सिंग में इतिहास रचा है और उसके कोच कुंवर साहब हमारे साथ है, मेरे को लगता है ये बहुत बड़ी हिस्टोरिकल जीत है एज अ कोच। जी बिल्कुल, एज ए कोच तो सभी को गर्व है कि हमने एक बॉक्सिंग में मेडल जीता है, लेकिन उम्मीद आज हम लोग यही कर रहे थे सारे, हम फाइनल तक जाएंगे और ब्रॉन्ज का कलर चेंज करेंगे, लेकिन नहीं हो पाया। कोई बात नहीं, हम लोग खुश है, सारे सारे बॉक्सिंग फैमिली खुश है कि हमारे बॉक्सिंग में एक ब्रॉन्ज मेडल है। लगातार दूसरी वुमेन्स ने मेडल जीता है, ओवरऑल परफॉर्मेंस कैसा रहेगा? ओवरऑल परफॉर्मेंस आप देखेंगे तो देखा जाए तो अच्छा है। हमारा मैरी का भी आप देखेंगे बहुत टफ बाउट 3-2 रहा, पूजा ने भी बहुत कोशिश किया, सिमरन ने भी कोशिश किया, तो ठीक है, एक्सपीरियंस कम है, ओलंपिक्स फर्स्ट टाइम ओलंपिक्स खेल रहे हैं और उस हिसाब से हमारा एक ब्रॉन्ज मेडल रहा है, बहुत अच्छा है। आज हमने मेडल जीता है मगर मैच हारी है, मगर मेडल जीता है, दिल जीता है। बिल्कुल, मैच हारा है, मेडल जीता है, ये कंफर्म हो गया था पहले ही कि हम सेमीफाइनल में है, ब्रॉन्ज तो है हमारा, लेकिन उसका कलर कैसे चेंज करें, क्योंकि पहले भी एक वुमेन में ब्रॉन्ज मेडल आया है, तो हमारा टारगेट यही था कि इसको और ऊपर हम लेवल लेके जाए, लेकिन नहीं हो पाया। कोशिश रहेगी कि आगे और अच्छा करें। आज ये तुर्की का मैच था, कैसा था? नहीं, तुर्की बहुत स्ट्रॉन्ग बॉक्सर थी, पावर पंचेस थे उसके, वर्ल्ड रैंकिंग 1 है, वर्ल्ड चैम्पियन है करंट का, तो उसके साथ खेलना बहुत टफ था, लेकिन लवलीना ने बहुत कोशिश किया और हम लोगों ने स्ट्रेटजी भी बनाई थी, लेकिन वो स्ट्रेटजी ठीक काम नहीं कर पाई। फिर लवलीना को हम लोगों ने जिस टाइम बाउट होनी है 4 दिन से उसी टाइम पर ट्रेनिंग करवा रहे थे, एज ए कोच हम लोग बॉक्सर बन करके उसके साथ ट्रेनिंग कर रहे थे कि ऐसे ऐसे आपको खेलना है। बहरहाल हमारा एक ब्रॉन्ज रहा।